আমাৰ জি এছ ৰোডৰ প্ৰথমে কোৱা নাই যে জি এছ ৰোডত কেইখন ৱাইন শ্বপ হয়, তাত আমাৰ ক'বলগীয়া নাই, নকওঁ। কিন্তু মই য'ত বাস কৰোঁ দক্ষিণ গাঁও, আপোনালোকে বিশ্বাস কৰক দক্ষিণ গাঁৱৰ ৰাস্তাটোত য'ত মই পথাৰৰ পৰা দেখিছোঁ, আমি যে পঢ়িছিলোঁ যে শুৱনি আমাৰ গাঁওখন অতি শুৱনি গছেৰে ভৰা, এক দক্ষিণ গাঁওখন সেইখনেই আছিল। আমি নিজে দেখা কাৰ্বি জনগোষ্ঠীৰ মানুহ, পথাৰ, সেউজীয়া, এইখনে দক্ষিণ গাঁও। এই দক্ষিণ গাঁও ৰাস্তাটোত 5খন ৱাইন শ্বপ নতুনকৈ লাইচেঞ্চ দিলে অসম চৰকাৰে। এখন মই নিজে পঢ়া দক্ষিণ গাঁও এল পি স্কুলৰ কাষত লাইচেঞ্চ দিলে। আমি খবৰ লৈ গম পালোঁ মদৰ দোকানৰ লাইচেঞ্চত যিমান আগৰ ক্ৰাইটেৰিয়াবিলাক আছিল চব নাইকিয়া কৰি পেলাইছে। কোনো কাষৰ বাসিন্দাৰো এন'চি মানে নালাগে আজিকালি, য'তে ইচ্ছা তাতে। তাৰমানে অহাকালি হয়তো যদি ইচ্ছা যায় গুৱাহাটীৰ ভাইচ ইউনিভাৰ্চিটিৰ আমাৰ উপাচাৰ্য মহোদয়ৰ ঘৰৰ আগত এখন ৱাইন শ্বপ খুলি দিব, এখন অফ শ্বপ খুলি দিব। ৰাতি 10টা বজাৰ পাছৰ পৰিৱেশটো তাৰপিছত আপোনালোকে চাব তাত কি নাটক চলে। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ বাসগৃহৰ আগত এখন খুলি দিব। তাৰ কথা কোৱা, সনাতনী হিন্দু সংস্কৃতিৰ কথা কোৱা, ৰাষ্ট্ৰৰ প্ৰতি সমৰ্পিত হোৱাৰ কথা কোৱা। এখন চৰকাৰৰ দিনত এনে কি আকাল আহিল যে অকল ৱাইন শ্বপৰ মদৰ ৰাজহৰ ওপৰত আজি এই চৰকাৰখন চলিবলগীয়া হৈছে। মদৰ লাইচেঞ্চৰ নামত ই বিডিং চলিছে। কালি শুনিব পাইছোঁ হাহিমত এখন ৱাইন শ্বপৰ ই বিডিঙত মূল্য উঠিছে 1,20,00,000 টকা। এখন ৱাইন শ্বপ বোলে তাত মানে নতুনকৈ হৈছিল, এখন ই বিডিং হৈছে 1,20,00,000 টকাত লাইচেঞ্চখন লৈছে, গভৰ্ণমেণ্টক দিছে 1,20,00,000। তাৰমানে মদৰ ওপৰত চৰকাৰ আজি চাৰেণ্ডাৰ হৈ গৈছে। এতিয়া কথা হ'ল, যদি সুৰামুক্ত ষ্টেট হৈ বিহাৰ চলিব পাৰে, গুজৰাট যদি চলিব পাৰে, মিজোৰাম যদি চলিব পাৰে, নাগালেণ্ড যদি চলিব পাৰে, আমি উন্নতিৰ নতুন দিগন্তত আমি ইমান স্পীডত এতিয়া আগবাঢ়ি আছোঁ আজিৰ তাৰিখত। আমি ভাবোঁ আৰু এইটো সেইখন দেশে অকল মদৰ ৰাজৰ ওপৰত আজি এনেকৈ ৱাইন শ্বপ কিয় খুলিব লগা হৈছে। মই মাননীয় মুখ্যমন্ত্ৰীক এটা অনুৰোধ জনাওঁ, আপুনি বেলেগত নালাগে, গুৱাহাটীৰ এই যে গলিবিলাকত ৱাইন শ্বপৰ লাইচেঞ্চবিলাক দিলে, আপোনালোকে গলিয়ে গলিয়ে ৰাতি 10টা বজাৰ পাছত এবাৰ পৰিৱেশটো চাই আহিব। জি এছ ৰোডত কথা বহুত বেলেগ, কিন্তু আমাৰ দক্ষিণ গাঁও, সোণাইগুলি, হাওগুচি, এই হেঙেৰাবাৰীৰ ভিতৰৰ গলিটো, তাত এখন এখন ৱাইন শ্বপ, এখন এখন বাৰ, এখন এখন অফশ্বপ খুলি, মই বেছিকৈ ক'লে বেয়া হয়, মই এটা খালী প্ৰশ্ন কওঁ, এটা কথা কওঁ যে এই দিল্লীত যে নিৰ্ভয়া কাণ্ড হৈছিল, গুৱাহাটীত অচিৰেই এনেকুৱা নিৰ্ভয়া কাণ্ড বহুত সংঘটিত হ'ব। এই পৰিৱেশ আজি গুৱাহাটীত হৈছে। আৰু এটা কথা মানে দুখ লাগে, কাৰণ ডাঙৰ মানুহবিলাকৰ কি থাকে, তেওঁলোকৰ ল'ৰা ছোৱালীবিলাক নিৰাপত্তাৰক্ষী থাকে, বডিগাৰ্ড লৈ ঘূৰে, পাৰ্চনেল কাৰত যায়। কিন্তু যিগৰাকী ছোৱালী ৰাতি 10টা বজাত কোনোবা এটা অফিচত চাকৰি কৰি, প্ৰাইভেট অফিচত চাকৰি কৰি নিজৰ ভাড়া ঘৰলৈ যায়, আপুনি গলিবিলাকৰ আজি নিৰাপত্তাবিলাক চাব। ৰিচেণ্টলি মই দাদা ছোৱালী জনকপুৰৰ ৰাস্তাটোত আৰু বোলে ৱাইন শ্বপ বহুত দিব এতিয়া। এইবিলাক চব ভিতৰুৱা গলি, ৰেচিডেঞ্চিয়েল জেগা। তো এই জেগাবিলাক ধ্বংস কৰাৰ, ৱাইন শ্বপ দি ধ্বংস কৰিবলগীয়া হ'ল। কি যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰ।